হয় পৰি নিশ্চয়কৈ আসলে জুৱাকালি যেতু সমগ্র ভাৰতৰ যেতু 78তম স্বাধীনতা দিবস সমগ্র ভাৰতে উদযাপন কৰিছিলে সেই সময়তে আলফা ফেডনে এক প্রেস বিবৃতি যোগে আসলে ৰাজ্যখনৰ প্ৰায় 25টা স্থানত যেতু বোমা সংস্থাপন কৰা বুলি প্রেস বিবৃতি যোগে জনাইছিল আৰু তাৰ সমানৰূপে আসলে পানীতলাৰ এক স্থানতো তেওঁলোকে বোমা সংস্থাপন কৰিছিলে বুলি প্ৰেছ বিবৃতি যোগে জনাইছিল আৰু কিন্তু পানীতোলা কোন ঠাইত আচলতে তেওঁলোকে বোমা সংস্থাপন কৰিছিলে সেই খবৰ তেওঁলোকে দিয়া নাছিলে আৰু এই মুহূৰ্তত যিহেতু যোৱাকালিও আৰক্ষীয়ে তিনিচুকীয়া আৰক্ষীৰ এটা বৃহৎ দলে অভিযান অব্যাহত ৰাখিছিলে পানীতোলা অঞ্চল আৰু বৰ্তমান আজিও আচলতে তিনিচুকীয়া আৰক্ষীৰ এটা বৃহৎ দলে বোমা বিশেষজ্ঞৰ দল লগত লৈ তেওঁলোকে আজি আলফা স্বাধীনৰ প্ৰাক্তন সাধাৰণ সম্পাদক অনুপ চেতিয়া ওরফে গোলাপ বড়ুয়ার বাসগৃহত পানীতোলাস্থিত যে বাসগৃহ আছে পানীতোলা গেটৰ সমীপত এই বাসগৃহত আসলে অভিযান অব্যাহত রাখিছিল আৰু কিছু সময় অভিযান অব্যাহত রখার পিছতে আলফা স্বাধীনৰ প্ৰাক্তন সেনাধ্যক্ষ সৰি আলফা স্বাধীনৰ যিগৰাকী সাধাৰণ সম্পাদক আছিল প্ৰাক্তন তেওঁ বাসগৃহৰ পৰা ৰাওনা হৈছে হয় প্ৰিয়াংশু এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আমাক শেহতীয়া তথ্যখিনি আপুনি জনাইছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।